এতিয়া সুধিব বিচাৰিম যে জুবিন গাৰ্গ, জুবিন গাৰ্গৰ লগত আপোনাৰ আপোনাক কেতিয়া লগ পাইছিলে প্ৰথম, কেনেকুৱা? আচলতে জুবিন গাৰ্গ মই তেতিয়া আছিলে ৰুক্মিণী গাঁৱত নটৰাজ বুলি এটা ষ্টুডিঅ'। সেইটো 1992 চন মানুহ, 92 চন তেতিয়া মই মেক্সিমাম সময় থাকোঁ মহানন্দ মজুমদাৰ বৰুৱা, মহানন্দ মজুমদাৰ বৰুৱা আৰু ৰিদীপ দত্ত, তেওঁলোকৰ লগত অনুষ্ঠানতো যাওঁ কেতিয়াবা, আৰু ৰেকৰ্ডিংবিলাকত মই ভাইটিদাৰ লগত থাকোঁ। মহানন্দ মজুমদাৰ বৰুৱাক ভাইটিদা বুলি কয় সকলোৱে, ভাইটিদা ভাইটিদাই মোক নেৰেই তাৰমানে যিকোনো গীত গোৱাৰ ক্ষেত্ৰতে হওক, অনুষ্ঠান পৰিৱেশন কৰাৰ ক্ষেত্ৰতে হওক, ৰেকৰ্ডিঙতে হওক, মই থাকিবই লাগে। তেতিয়া নটৰাজত আমি ৰেকৰ্ডিং কৰি আছিলোঁ। তেতিয়া দুদুল শইকীয়া, বৰ্তমান মুম্বাইত থাকে সংগীত পৰিচালক হিচাপে, এৰেঞ্জাৰ দুদুল আলাপ বুলি কয় তেওঁক, দুদুলে তেতিয়া জুবিনক লৈ পেলাই নটৰাজলৈ গৈছিলে আৰু তাতে মোক চিনাকি কৰাই দিছিলে, চিনাকি কৰাই দিছিলে প্ৰথম। আৰু তেওঁলোকে তেতিয়া ৰাজুদা বুলি এজন বেছ গিটাৰিষ্ট আছিলে, এতিয়া অৱশ্যে তেওঁ ঢুকালে আৰু দুৰ্ভাগ্যবশতঃ, গতিকে ৰাজুদাৰ ৰুমটো 6 মাইলতে আছিল। তেতিয়া দুদুলে তাৰ পৰা জুবিনক লৈ গ'ল। জুবিনক মই প্ৰথম লগ পাইছোঁ তেতিয়ালৈকে এলবাম ৰিলিজ হোৱা নাই, হ'ব আৰু অনামিকা ৰিলিজ হ'ব সেইখিনি সময়ত। তাৰপিছত জুবিনক লগ পাই কিবা এটা ভাল লাগিল, খুব খোলাম খোলা, আৰু তেতিয়া চুলিখিনি কাৰ্লি দীঘল, মহাত্মা গান্ধীৰ নিচিনা চশমাযোৰ পিন্ধে, বিটল চুৰযোৰ পিন্ধিছে, আকৌ হাফ পেণ্ট এটা সূতা চূতা ওলোৱা, অলপ চেংগো টাইপ আৰু লেডাৰ মানে জেকেট এটা পিন্ধিছে, ইয়াতে অলপ লেডাৰ টাপলি মৰা, এনেকুৱা আৰু ষ্টাইলটো অলপ বেলেগ ধৰণৰ। বাৰু যি কি নহওক, লগ পাই পেলাই ভাল লাগিল। তাৰপিছত সেইটো সময়ত মই থাকোঁ অলংকাৰ হোটেলত, তেতিয়া চানমাৰি অলংকাৰ হোটেলত পাৰ্মানেণ্টলি থাকোঁ আৰু। প্ৰডিউচাৰসকলেই মানে মই থকাখিনি যিমানখিনি খৰচা হয় বিয়েৰ কৰা, মই বিভিন্ন কেছেটত গান গাই থাকোঁ, আজি তোমাৰ কাইলৈ তাৰ কাইলৈ কোনোবা এজনৰ, গতিকে অলংকাৰত মোৰ কাষৰ ৰুমটোৱে জুবিনে ল'লে, গতিকে আমি দুইজন একেলগে থাকিলোঁ। দুইজনে সদায় আবেলি যেতিয়া আমি সময় পাওঁ মোৰ ৰুমত হাৰমনিয়ামখন থাকি, গতিকে দুইজনে আমি গানৰ কি নতুন গান কি বনাই আছে, মই কি বনাই আছোঁ, সেইবিলাক আমি দুইজনে চৰ্চা কৰোঁ একেলগে। আৰু তেতিয়া মোৰ লগত আছিলে, মোৰ লগত মাজে মাজে আহি থাকে পলাশ গগৈ, মিউজিক ডাইৰেক্টৰ পলাশ সূৰ্য গগৈ, এতিয়া যিজন পলাশকো মই লৈ আহিছিলোঁ তেতিয়া গুৱাহাটীলৈ যে বোলা আমি মিউজিক কৰিম, গতিকে পলাশো মোৰ লগত আছিলে। তেতিয়া আমি বহি পেলাই তেনেকৈ সেই মেহফিল কৰোঁ ৰুমতে অলংকাৰত। গতিকে সেই 1992 চনৰ মানৰ পৰা এটা মানে অবিৰত যাত্ৰা আমাৰ। আৰু মোৰ এলবাম সেইকাৰণে খুব কম এলবাম আছে য'ত জুবিন গাৰ্গ নাই, নাই খুব কম এলবাম আছে, আমি দুইজনে বহুত গীত গাইছোঁ। এতিয়া আপোনাক যদি সুধিব বিচাৰোঁ, জুবিন গাৰ্গক আপুনি এটা শব্দত ডিছক্ৰাইব কৰিব লাগে, কি ক'ব? জুবিন গাৰ্গ আচলতে টেলেণ্ট, পিয়'ৰ টেলেণ্ট জুবিন গাৰ্গৰ নিচিনা টেলেণ্টেড শিল্পী আচলতে জন্ম দিব লাগিব ভগৱানে। তেওঁ নিজে যিমান টেলেণ্টেড, তাৰমানে গোটেই টেলেণ্টটো ওপৰলৈ মানে ওপৰৰ পৰা পুষ্পবৃষ্টি কৰিছে তাৰমানে। আৰু এটা কথা, গ্লেমাৰ বুলি ক'লে, গ্লেমাৰ যিটো, গ্লেমাৰটো মানে জুবিন গাৰ্গৰ ক্ষেত্ৰত খাটে, তাৰমানে খাটে মানে প্ৰকৃত গ্লেমাৰ বুলি ক'লে জুবিন গাৰ্গ গ্লেমাৰ। মই নিজে যদিও কণ্ঠশিল্পী, যদিও সংগীতৰ কাম ইমান বছৰে কৰি আছোঁ, বা আমাক লৈও মানুহৰ উৎকণ্ঠা আছে, আকুলতা আছে, মানুহে চুমা খাবলৈ বিচাৰে, কোনোবা বুঢ়ী মানুহ এগৰাকীয়ে হাততে ধৰি চুমা খাইছে, আশীৰ্বাদ দিছে, চব চুমুৰ ফুৰাইছে, কিন্তু জুবিন গাৰ্গে কোনোবা কেতিয়াবা কেতিয়াবা অনুষ্ঠানত বাহিৰলৈ যাওঁতেও চাপ'জ এজাক ছোৱালী ঢপলিয়াই যায় যে প্ৰেচাব কৰিবলৈও তাৰমানে হেৰি হয়, অসুবিধাত পৰিবলগীয়া হয়, তাৰমানে সেইটো গ্লেমাৰ তাৰমানে, গতিকে সেইটো কথা আমি স্বীকাৰ কৰিবই লাগিব তাৰমানে। গতিকে জুবিন গাৰ্গৰ টেলেণ্টটোক মই মানে চেলুট কৰোঁ। গামোচাৰ জন্ম 2005 চনত। গামোচাৰ জন্ম এনেকৈ হ'ল যে মোৰ কিবা এটা অপাৰেশ্যন আছিলে, অপাৰেশ্যনটোত মই যিহেতু কেইবাদিনো অপাৰেশ্যনৰ কাৰণে মই ডাউন টাউন হস্পিটেলত আছোঁ, তেতিয়া চিন্তা কৰিলোঁ যে এটা এলবাম কৰিব লাগে। এলবামটো কি কৰিম, আচলতে তাৰ আগতে এটা প্ৰণৱ ফুকনৰ এলবাম আছিলে বিহুৱান, সেই এলবামটো মই বহুখিনি কাম কৰিছিলোঁ। সেই এলবামটোৰ পৰিচালক হিচাপে নামটো গৈছিলে কৃষ্ণমণি চুতীয়া, আৰু তেওঁ গীত গাইছে, তেওঁলোকে গীতসমূহ সংগ্ৰহ কৰিছে, মই এৰেঞ্জাৰ হিচাপে কাম কৰিছিলোঁ। তেতিয়া প্ৰণৱে নেক্সট মোক ক'লে যে অনুপম দা, আপুনি বিহুৱানটো কণ্টিনিউ কৰক, বিহুৱানখন লাগু কৰক। তাৰপিছত মই চিন্তা কৰিলোঁ যে অলৰেডি বেলেগৰ নামত যিহেতু কেছেটটো আছেই, গতিকে মই মাজত কিয় সোমাওঁ। তেতিয়া মই মানে প্ৰণৱক কৈছিলোঁ যে নহয়, কৰিলে মই বিহুৱান বুলি নকৰোঁ,
বিহুৱানটোকে থাকক, বিহুৱানটোকে গামোচা কৰি দিওঁ, তেতিয়াহ'লে মই কৰিব পাৰিম। তেনেকৈ কৰিলোঁ, কথাটো সিমানতে থাকি গ'ল। এই যে মই বেমাৰত পৰিলোঁ, থাকিলোঁ হস্পিটেলত, তেতিয়া মোৰ মনলৈ আহিল যে অঁ গামোচা নামটো ভাল লাগি আছে দেখোন কিবা এটা, গতিকে গামোচা এখন কৰিম বুলি কৈছিলোঁ, নিজৰ প্ৰডাকশ্যন কৰি দিওঁ নেকি এনেকৈ বুলি ভাবি মানে গামোচা আৰম্ভ কৰিলোঁ। তেতিয়া সেই বিচনাৰ পৰাই মই মানে বিমান দাক ফোন লগালোঁ, বিমান বৰুৱাক, যে বিমান দা এটা এলবামৰ কাৰণে আপুনি কেইটামান গান ৰেডি কৰক, 4-5টামান গান ৰেডি কৰক, এলবাম এটা কৰক। তাৰপিছত সেই বিমান দাই 4টা গান ৰেডি কৰিলে, মই নিজেও বিচনাতে থাকি 4টা গান ৰেডি কৰিলোঁ, যে কৰি পেলাই দুইজনে মিউজিক কৰি পেলাই প্ৰথম বছৰ গামোচা, অঁ তাৰ 5 বছৰৰ পৰা গামোচাখন অৱশ্যে মই নিজেই গোটেইখিনি কৰিবলগীয়া হৈছে আৰু, কাৰণ বিমান দাও বিভিন্ন কামত বেছিকৈ ব্যস্ত থাকে, জানমণিৰ কাম ঠিক সেইটো সময়ত ফুল চুইঙত চলি আছে আৰু বিভিন্ন এলবাম থাকে, গতিকে সময়টো কম দিব মানে বেছিকৈ দিব নোৱাৰাৰ কাৰণে মই নিজেই আৰু গোটেই এলবামটো প্ৰত্যেক বছৰে কৰিবলৈ ল'লোঁ। মাইনাখন প্ৰথম কেতিয়া কৰিছিলোঁ? মাইনাও আচলতে 2004 চনত একেলগে কৰিছিলোঁ মৰমজানৰ লগতে, সেই বছৰতে খালী ভিডিঅ' কৰা নাছিলোঁ। তাতে ৰঙা চিঙা পৰাগাল দেখিলে লাগে ভাল, খুব এদিন দেখা পালে এসপ্তাহ নাভাগে জাল, সেই গানটো সাংঘাতিক ধৰণে হিট হৈছিলে। আপোনাৰ গানবিলাক প্ৰেমিক প্ৰেমিকাই বহুত বেছি ভাল পায়। হেমন্ত ভূঞা মোৰ এজন বন্ধু, সি মোৰ লগত বহুত বছৰ কোৰাছ গাইছে আৰু বিভিন্ন কেছেটত কোৰাছত সংগত কৰে, এতিয়া বৰ্তমান বাৰু বেংকত চাকৰি, গতিকে সেই হেমন্তই এটা ফিল লৈ পেলাই সেই গীতটো প্ৰথমখিনি লিখি আনিলে, তাৰ পাছৰখিনি মই লিখিলোঁ, তেনেকৈ সোণৰ সজাত ৰাখিলোঁ। সেইটো গান যিবিলাকৰ ব্ৰেকআপ হয় কিবা হয় তেওঁলোকে বিৰাট গানটো শুনিছিলে সেই টাইমত আমাৰ নহয়, আচলতে গান যেতিয়া মই লিখোঁ মই গান খুব প্ৰেক্টিকেল ফিল্ডৰ পৰা লিখোঁ, মানে তুমিয়ে মই কথা পাতি আছো, তোমাৰ মোৰ অনুভৱখিনি কেনেকুৱা, তুমি কোনোবাজনক লৈ পেলাই দুখ পাইছা বা সুখ পাইছা, সেই সুখখিনিয়ে মোক কি দিলে, তোমালোকৰ সুখটোৰ লগত জড়িত হৈ পেলাই মই গানটো লিখোঁ। মই গানটো কিবা সাংঘাতিক কিবা এটা ভাবি পেলাই নিলিখোঁ। আজি ধৰা খিলঞ্জীয়া লিখিছোঁ, খিলঞ্জীয়া বৰ্তমান অসমৰ পৰিস্থিতি কি, গতিকে আচলতে কি হোৱাটো প্ৰয়োজন, মানুহে কি বিচাৰে, সেইখিনি কথা চিন্তা চৰ্চা কৰি লিখিছোঁ। মই কোনো তাৰমানে সাংঘাতিক কিবা কিতাপ পঢ়ি পেলাই মই নাই লিখা, মানে যিটো লিখোঁ সেইটো প্ৰেক্টিকেল লিখোঁ, যিটো দেখি শুনি থাকোঁ কথা সেইটোকে খোজে। সেউজীয়া পথাৰটো বোকা নাই, মানে ধুনীয়া ছোৱালী দেখোন খালী নাই, গতিকে গুৱাহাটীত আহি ছোৱালীবিলাকৰ কি অৱস্থা হয়, প্ৰেমত পৰি কিছুমান ছোৱালীৰ কি অৱস্থা হয়, সেই কথাখিনিকে সজাই পৰাই লিখিছোঁ। আৰু সেইকাৰণে খুব প্ৰেক্টিকেল হয়, কাৰণে চবৰ লগত চাগে মিলি যায়, সেইকাৰণে পটককৈ আঁকোৱালি লয়, আৰু সেইটো কাৰণে আচলতে তোমালোক সকলোকে মানে ধন্যবাদ দিব লাগিব। এতিয়া অনুপম দা আহিছোঁ, এতিয়া আপুনি আৰু আপোনাৰ বহুত হিউজ গান আছে, এতিয়া ইমান তাৰমানে আছে অনুপম দাৰ হিট গান কৰিলে শেষ নহ'ব, তাৰমানে শেষ নহ'ব। এতিয়া আহিছোঁ আপোনাৰ বৰ্তমান আপুনি কি কাম কৰি আছে, বা আপোনাৰ নেক্সট কিবা কামত কাম প্ৰজেক্টত কাম কৰি আছে তাৰ বিষয়ে অকণমান জনাই দিলে। বৰ্তমান আচলতে বহুতো গীত কৰি থকা হৈছে, আমাৰ নৱ নৱ শিল্পী যিসকল অসমত আহিছে ভাল ভাল কণ্ঠ, তেওঁলোকৰ কাৰণে সদায় বেলেগ বেলেগ গান কৰি থাকিবলগীয়া হয়, তাৰ মাজতে নিজৰ এইকেইদিনত মই 8টামান গান কৰিলোঁ নিজৰ কাৰণে, কাৰণ মই এটা ডাঙৰ ব্ৰেক লৈ ল'লোঁ, 4-5 বছৰ মই গান তেনেকৈ নিজাববীয়াকৈ কৰাই নাই, মানে অডিঅ' ভিডিঅ' দুয়োটা একেলগে মই কৰোঁ। মৰম আছে ক, চেনেহ আছে ক, মোলৈ থকা মৰমখিনি সযতনে থ, তাৰ পাছৰটো গীত লৈছোঁ, প্ৰিয়ংকাই অলৰেডি গালে, প্ৰিয়ংকাই মই দুজনে গাইছোঁ, সেইটো মৰম দিলে মৰম কিয় লাগে যদি মৰম বুকুতে হেৰায়, সেইটো এটা গীত, গতিকে তেনেকৈ বহুকেইটা গীত কৰি আছোঁ। আৰু তাৰ লগতে ইপাৰ সিপাৰ বুলি এখন নতুন ছবি, সেই ছবিখনৰ মিউজিকৰ কাম কৰিছোঁ, তাত বৰ সুন্দৰ গান এটা কৰিছোঁ, সেইটো জুবিন আৰু লতা বৰদলৈ দুইজনে গাইছে মোৰ সংগীতেৰে, গতিকে তেনেকৈ বিভিন্ন ধৰণৰ কাম চলি আছে। এতিয়া আৰু এইটো ৰাউণ্ডত মই শেষত সুধিব বিচাৰিম যে বৰ্তমান আপুনি ধৰি লওক এতিয়াও কৰি আছে কাম, কিন্তু বৰ্তমান নতুন প্ৰজন্মৰ যিমানবিলাক গান ওলাইছে, লিৰিক্স ওলাইছে, তাত বহুতে আপোনাৰ অভিযোগো কৰে যে বহুত নিম্নগামী আপোনাৰ লিৰিক্স ওলাইছে। আগৰ সংগীত আপোনালোকৰ ধৰি লওক 2010ৰ পিছৰ সংগীতখিনি বা আগৰ আপোনালোকৰ 2000ৰ বা 90ৰ পৰা আপুনি ডিফাৰেণ্ট কি কি পাইছে? চেঞ্জ হ'ব মিউজিক ন' ডাউট, কিন্তু কোৱালিটি সংগীতৰ চেঞ্জটো হ'বই, কিন্তু এতিয়া কথাটো হৈছে কি যে গায়কীৰ ক্ষেত্ৰত বৰ্তমান প্ৰজন্মই যথেষ্ট ডেভেলপ কৰিছে, কিন্তু নৱপ্ৰজন্মই যথেষ্ট ডেভেলপ কৰিছে। আমাৰ অসমত আগতে যিটো ছিংগিং হোৱা নাছিলে, যিটো লাউড ছিংগিং, যিটো লাউডলি গাব লাগে, সেই ছিংগিংটো কিন্তু মুম্বাইত তেতিয়া শিল্পীসকলৰ আছিলে, ইয়াত অসমত খুব কম আছিলে। কিন্তু বৰ্তমান সময়ত
বৰ্তমান নৱপ্ৰজন্ম ইমান মানে টনকিয়াল বা ইমান মানে বস্তুটোৰ প্ৰতি ইমান ধাউতি আছে বা এডপ্ট কৰে, তাৰমানে চৰ্চা কৰে, আল্টিমেট সাধনা কৰে, যে নৱপ্ৰজন্মই আচলতে এটা নতুন ধাৰাৰ সূচনা কৰিছে। যি কি নহওক, সংগীতটোক বেয়া বুলি সকলোৱে কৈ থাকে যে আজিৰ সংগীত আগৰ সংগীতৰ লগত নিমিলে। নিমিলে, নিমিলাটো স্বাভাৱিক কথা, কিন্তু কথাটো হৈছে যদি সংগীতটো ধ্বংস হৈছে, সেইটো গায়কৰ কাৰণে ধ্বংস হোৱা নাই, সেইটো ৰাইটাৰৰ কাৰণে ধ্বংস হৈছে। আমাৰ অসমীয়া সাহিত্য নজনাকে, অসমীয়া সাহিত্যৰ একো ভাণ্ডাৰ নথকাকে আমি সকলোৱে লিৰিক্স লিখিবলৈ লৈছোঁ। গতিকে আমিতো প্ৰথমতে লিৰিক্স কাক কয়, লিৰিক্স কি বস্তু, সাহিত্য চৰ্চাটো কৰিব লাগিব, কেনেকুৱা ষ্টেণ্ডাৰ্ডত লিখিলে গান এটাই পাণ পাব, সেই কথাটো, এটা অশ্লীল শব্দও তাক শ্লীল কৰি পেলাই প্ৰকাশ কৰিব পাৰি, যেনেকৈ ভূপেন হাজৰিকাদেৱে কৰিছে যে বিমূৰ্তম নিশাটি যেন গুপুতে বুকুতে গুপুতে গুপুতে কিমান থাকিম আলিংগনৰী খেলা, সেই গানবিলাকতো কিন্তু ভিতৰুৱাটো ভিতৰুৱাভাৱে আমি চাব গ'লে যদি আমি সেই বস্তুটো লিখিব নাজানো নহয়, তেতিয়াহ'লে আমি মানে একেটা ৰুমত বহি গীতটো আমি মা দেউতাৰ লগত শুনিব নোৱাৰিম। কিন্তু শুনিব পৰাকৈ লিখাৰ যিটো কেপেবিলিটি, সেইটো কিয় গোটাইছে, সাহিত্যৰ চৰ্চা আছে। গতিকে কিন্তু আমি কি কৰিছোঁ, আমি সাহিত্য চৰ্চাটো নকৰাকৈ নজনাকৈ গান এটা লিখিব লাগে কাৰণে জধে মধে গানটো লিখিছোঁ। লিখাৰ ক্ষেত্ৰটোৱে আচলতে বেছিকৈ আমাৰ এই সংগীতক বেছিকৈ ডুবাইছে। আজি মই এটা কথা কৈছোঁ, ভূষণ পাঠকৰ এটা গান গোৱাৰ হেঁপাহ আছে, সেই হেঁপাহটোক মই গান জানিলোঁ বুলি অনাদৰ কৰিব নাপায়, মই উৎসাহিত কৰিব লাগিব যে তুমি গোৱাচোন, শিকাচোন, গোৱা, তোমাৰ গাঁৱতে বেয়াও হ'ব পাৰে, কিন্তু সেইটোৰ যদি মানদণ্ড থকা এটা মিউজিক হয়, তাত যদি এটা মানদণ্ড থকা লিৰিক্স হয়, তেতিয়াহ'লে এটলিষ্ট সেই বস্তুটো ডাইজেষ্ট কৰিব পাৰি। সুন্দৰ সুন্দৰ কথা কৈছে, হয় নহয়? কিন্তু তোমাৰ গায়কীটো বেয়া হৈছে, তুমি গাব নাজানা, তোমাৰ পইচা আছে, ফাইনেন্স কৰিছা, তুমি গাইছা, তোমাৰ হেঁপাহ এটা পূৰাইছা, হেঁপাহ পূৰাবলৈ কাৰ মন নাথাকে, গতিকে সেইটো কাৰণে ডাঙৰ কথা নহয়। কিন্তু এটা ৰেকৰ্ডেড বস্তু এটা যেতিয়া যাব, সমাজখনক বিপথে পৰিচালিত কৰা যেতিয়া লিৰিক্স এটা গাই দিয়া যাব, সেইটো চবতকৈ বেছি ডাঙৰ দুখ। গতিকে সেইটো ক্ষেত্ৰত যিজনে প্ৰডাকশ্যন কৰে, যিজনে গায়, যিজনে লিখে বা যিজনে সংগীত কৰে, এই গোটেইখিনি মানুহে একত্ৰিত হৈ সুন্দৰভাৱে যে নহয় আমি এইটো কাম নকৰোঁ, এইটো লিৰিক্স নকৰোঁ, এনেধৰণে লিৰিক্সটো লৈ যাওঁ, সেই কথাটো লাগে। বা নৱপ্ৰজন্মৰ লিখাৰ হেঁপাহটোকো মই বেয়া বুলি নকওঁ, কিন্তু জনা মানুহৰ ওচৰত বিশেষ বিশেষ ব্যক্তি আছে, তেওঁলোকৰ ওচৰত দেখুৱাই শুনাই গীতবিলাক আচলতে ৰেকৰ্ড কৰিব লাগে, সেইটো কথা। আৰু আমাৰ নিউজ চেনেলসমূহো এটা অগ্ৰজ ভূমিকা কিন্তু ল'ব লাগে, ল'ব লাগে। মই সদায় কৈ থাকোঁ নিউজ চেনেলক এটা কথা, যে মাহেকতে হওক পষেকতে হওক, ভাল গীতৰ চৰ্চা বুলি এটা অনুষ্ঠান কৰকচোন আপোনালোকে। যেতিয়া অসমত এই পষেকত হোৱা ভাল গীতসমূহে যেতিয়া সুবিধা পাব, ভাল 10টা গীত, তেওঁলোকক লৈ পেলাই সেইজন লিৰিক্স ৰাইটাৰ, সেইজন কণ্ঠশিল্পী, সেইজন মিউজিক ডাইৰেক্টৰ, চবকে লৈ পেলাই যেতিয়া এখন বৈঠক হ'ব বা তাত গান গোৱাৰ সুবিধা পাব, সেই অনুষ্ঠানটোৰ প্ৰতি যদি ৰাইজ আকৰ্ষিত হ'ব, তেতিয়াহ'লে সকলোৱে ভাবিব যে আমিনো বেয়া গান লিখি পেলাই কি লাভ আছে, এই অনুষ্ঠানটোত ভাগ পোৱাকৈ গানটো লিখিছোঁ, হয় হয়, বা এই গান এই অনুষ্ঠানত ভাগ পোৱাকৈ গানটো কৰোঁচোন। গতিকে সেই তেনেকুৱা ধৰণৰ অনুষ্ঠান কিছুমান আমাৰ নিউজ চেনেলে যদি কৰিব পাৰে, মোৰ সেইটো পৰামৰ্শ নহয় দেই, মোৰ উপলব্ধি এটা মই প্ৰকাশহে কৰিছোঁ। থেংক ইউ ছ' মাছ।